গৃহজগতৰ পৰা আঁতৰি গ'ল এগৰাকী জ্যেষ্ঠ ৰাজনীতিক। দেওবাৰে মাজনিশা শৰৎ বৰকটকীৰ দেহাৱসান। বিগত কিছুদিনৰ পৰা বাৰ্ধক্যজনিত অসুস্থতাত ভুগি আছিল ৰাজ্যৰ জ্যেষ্ঠ ৰাজনীতিক তথা কংগ্ৰেছ নেতা শৰৎ বৰকটকীয়ে। সেয়ে পৰিয়ালৰ লোকে গুৱাহাটী চিকিৎসা মহাবিদ্যালয় হাস্পতালত কৰিছিল চিকিৎসাধীন। কিন্তু পৰিয়াল, শুভাকাংক্ষীসকলৰ প্ৰাৰ্থনা আৰু চিকিৎসকসকলৰ সকলো প্ৰয়াস নিষ্ফল কৰি দেওবাৰে মাজনিশা শেষ নিশ্বাস ত্যাগ কৰে ৰাজ্যৰ এই বৰ্ষীয়ান ৰাজনীতিকগৰাকীয়ে। তেখেত মোষ প্ৰবলি 16 তাৰিখে আহিছিল, 16 অক্টোবৰ। তেখেত চি হি কেম উইথ বেক এক, পিঠিৰ বিষ, আঁঠুৰ বিষ। আমি ইভালুৱেট কৰিছিলোঁ, ইভালুৱেট কৰোঁতে ব্ৰেইনৰ ভিতৰত ইণ্টাৰক্ৰেনিয়েল হেমৰেজ আছিল, ডাঙৰ ক্ৰেনিয়েল হেমৰেজ আছিল, যোনটো মিড লাইন শ্বিফ্ট বুলি কয়, ব্ৰেইনটো ঠেলি পেলাই এফালে লৈ গৈছিল। বিকজ অফ ইজ এজ ফেক্টৰ উই ট্ৰাইড আৱাৰ লেভেল বেষ্ট, আমাৰ চব ডক্টৰে চালে, কিন্তু কালি ৰাতি 12:20 হি ডিটৰিয়েটেড। হি ৱাজ অন আইনট্ৰপিক ড্ৰাগছ, মানে ফুল হাৰ্ট ছাপৰ্ট। তাৰপিছত ভেণ্টিলেটৰ দিয়া হ'ল, ভেণ্টিলেটৰ দিয়াৰ পিছতে হি হেড এ কাৰ্ডিয়াক এৰেষ্ট। মাজনিশাৰ ৰাজনীতিকগৰাকীৰ মৃত্যুৰ বাতৰি বিয়পি পৰাৰ লগে লগেই জি এম চি এছলৈ আহিবলৈ লয় পৰিয়ালৰ শুভাকাংক্ষীসকলৰ লগতে কংগ্ৰেছৰ দলীয় নেতাকৰ্মীসকল। পিছত সোমবাৰে পুৱাৰ ভাগত যথাৰীতি মহানগৰীৰ ৰাজীৱ ভৱনলৈ লৈ যোৱা হয় প্ৰয়াত নেতাগৰাকীৰ নশ্বৰ দেহ। ইয়াতে অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ ফালৰ পৰা জনোৱা হয় শ্ৰদ্ধাঞ্জলি। ইয়াতে কংগ্ৰেছ নেতৃত্বই কৰে প্ৰয়াত বৰকটকীৰ স্মৃতিচাৰণ। প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাই কয়, ৰাজনীতিত মানুহ কেনেকৈ নিকা হৈ থাকিব পাৰি সেয়া দেখুৱাই থৈ গৈছে শৰৎ বৰকটকীয়ে। প্ৰায় 3 দশক ৰাজনীতিত থকা শৰৎ বৰকটকী ডাঙৰীয়াৰ যিটো জীৱন লেখা, তেখেতৰ গোটেই জীৱন গাথাৰে আমাক কৈ থৈ গৈছে যে ৰাজনীতিত এজন মানুহ কেনেকৈ নিকা হৈ থাকিব পাৰে, এজন মানুহ ৰাজনীতিত কেনেকৈ জনপ্ৰিয় হৈ থাকিব পাৰে। দ্বিতীয়তে, দীঘলীয়া সময় ক্ষমতাত থাকোঁতে তেখেতৰ বিৰুদ্ধে কেতিয়াও কোনো ব্যক্তিয়ে এটা অভিযোগ আনিব পৰা নাছিল, কোনো দুৰ্নীতিৰ অভিযোগ তেখেতৰ বিৰুদ্ধে নাছিল। আৰু অসমৰ শিক্ষামন্ত্ৰী হিচাপে সেই সময়ত মই বিশ্ববিদ্যালয়ৰ সাধাৰণ সম্পাদক আছিলোঁ। আমি জানো যে অসমৰ শিক্ষা জগতৰ কাৰণে বৰকটকী ডাঙৰীয়াই এগৰাকী শিক্ষক হিচাপে যিটো অনুভৱ আছিল, শিক্ষামন্ত্ৰী হোৱাৰ পিছত তেখেতে সেই কামখিনি বাস্তৱিক কৰিবৰ কাৰণে চেষ্টা কৰিছিল। পৰিয়ালৰ সকলোকে আমাৰ কংগ্ৰেছ দলৰ হৈ আৰু মোৰ ব্যক্তিগতভাৱেও সমবেদনা জ্ঞাপন কৰি আৰু তেখেতৰ বিধি আত্মাৰ সদগতিভাৱে প্ৰাৰ্থনা জনাই মোৰ চমু দুআষাৰ সামৰণি মাৰিছোঁ। মৃত্যুৰ সময়ত এগৰাকী ৰাজনীতিকৰ বয়স হৈছিল 88 বছৰ। 1935 চনৰ 1 মাৰ্চত অবিভক্ত শিৱসাগৰ জিলাৰ সোণাৰী মথুৰাপুৰত জন্ম হৈছিল শৰৎ বৰকটকীৰ। ছাত্ৰাৱস্থাৰ পৰাই সামাজিকভাৱে সক্ৰিয় আছিল শৰৎ বৰকটকী। পিছত পৰ্যায়ক্ৰমে শিক্ষা গ্ৰহণ কৰি উচ্চ শিক্ষা সমাপ্ত কৰে বৰকটকীয়ে। তাৰপিছত স্থানীয় দলবাগান উচ্চ মাধ্যমিক বিদ্যালয়ত শিক্ষকৰূপে আৰম্ভ কৰে কৰ্মজীৱন। পৰৱৰ্তী সময়ত কংগ্ৰেছ দলৰ সৈতে জড়িত হয়। তাৰপিছত 1991 চনৰ পৰা একেৰাহে সোণাৰী সমষ্টিৰ পৰা 5 বাৰ বিধায়ক নিৰ্বাচিত হয়। ক্ৰমে 1991, 1996, 2001, 2006 আৰু 2011 চনত সোণাৰীৰ পৰা বিধানসভালৈ নিৰ্বাচিত হয় শৰৎ বৰকটকী। তৰুণ গগৈৰ মন্ত্ৰীসভাত ক্ৰমে কৰকাপ্তানী আৰু শিক্ষা বিভাগৰ কেবিনেট মন্ত্ৰীও আছিল এগৰাকী ৰাজনীতিক। সুদীৰ্ঘ 25 বছৰ কাল একেৰাহে বিধায়ক হৈ থকাৰ লগতে মন্ত্ৰীৰূপেও কাৰ্যনিৰ্বাহ কৰা প্ৰয়াত বৰকটকীৰ নাছিল কোনো বিশেষ বিতৰ্ক। এনে এগৰাকী ৰাজনীতিকৰ মৃত্যুত গৃহ সমষ্টি সোণাৰীটো শোকাকুল, গুণমুগ্ধ আৰু শুভাকাংক্ষীসকল। অতি অমায়িক এজন ব্যক্তি আছিল, তেখেতৰ ওপৰত কোনোদিনেই কোনো এষাৰ মানে বিৰূপ ভাৱৰ মানে সমালোচনা শুনিবলৈ পোৱা নাছিলোঁ। আমি এতিয়া আশা কৰোঁ তেখেতৰ বিদেহী আত্মাই শান্তি লাভ কৰক। তাৰ পৰাই ছাৰ এই পূৰ্ণাংঘৰ পৰাই ৰাজনীতি আৰম্ভ কৰিলোঁ। এজন মানে অধ্যক্ষও আছিলে, মানে খবৰ ধ্বনি আমি সঁচাকৈ মৰ্মাহত হ'লোঁ। আৰু শেষতনো কি ক'ম, আমাৰ মনত সঁচাকৈ দুখ লাগিছে তেখেতক বিদেহী আত্মাই সদগতি লাভ কৰক তাৰে কামনা। মৃত্যুৰ পূৰ্বে নিজ চকুজুৰি দান কৰি গৈছে শৰৎ বৰকটকীয়ে। সোমবাৰে গুৱাহাটীৰ পৰা জন্মস্থান সোণাৰীলৈ নিয়া হয় নশ্বৰ দেহ। মঙলবাৰে সম্পন্ন কৰা হ'ব শেষকৃত্য। ব্যুৰো ৰিপৰ্ট, প্ৰতিদিন টাইম।